নমস্কাৰ, আজি মই আপোনালোকলৈ লৈ আনিছোঁ এটি অতি সুন্দৰ থলুৱা ৰেচিপি আৰু বহুত বেছি সহজ। এইটো হৈছে খুতৰা আৰু বগৰী টেঙাৰ সৈতে মাছৰ জোল। তাৰ বাবে আমাক লাগিব অলপ খুতৰা। মই 3 মুঠি খুতৰা এনেকৈ ভালকৈ ধুই মিহিকৈ কাটি লৈছোঁ। বগৰী, পকা বগৰীকেইটা এনেকৈ অলপমান হাতেৰে পিটিকি লৈছোঁ। বগৰীৰ পৰিমাণটো আপোনালোকে কমাই দিব পাৰে। আদা নহৰু এনেকৈ থেতালি লোৱা, মাছ ফ্ৰাই, কেঁচা জলকীয়া আৰু এটা বইল আলু এনেকৈ মই মেছ কৰি লৈছোঁ। ইনগ্ৰিডিয়েণ্টছ ইমানখিনি, সামগ্ৰী ইমানখিনি আমাৰ এই ৰেচিপিটো হৈ যাব। খাবলৈ বিৰাট ভাল লাগে। আপোনালোকে যদি টেঙা অলপমান কম বিচাৰে, টেঙাটো কমাই দিব পাৰে। এয়া মই কেৰাহীত তেল দিলোঁ 3 টেবুল চামুচ। তাৰপিছত আদা নহৰু থেতালি লোৱা আৰু জলকীয়া স্লিট কৰি লোৱা মাজে মাজে কাটি লৈছিলোঁ, সেয়া দি দিলোঁ। এয়া দেখিছে, তেল বহুত বেছি দিব নালাগে, কম তেলতে এবিধ ৰেচিপি। আৰু মই পিঁয়াজ ব্যৱহাৰ কৰা নাই, আপোনালোকে মন কৰিছে পিঁয়াজ নিদিলেও হয়, আদাও নিদিলে হয়, কিন্তু আদাৰ গোন্ধটো অলপমান থাকিলে ভাল লাগে কাৰণে মই আদাও দিছোঁ। অকল নহৰু আৰু জলকীয়াৰে আপোনালোকে এবিধ ৰেচিপি ঘৰত বনাব পাৰে। বহুত স্বাস্থ্যসন্মত, খাবলৈ বিৰাট ভাল লাগে। যিমান চিম্পুল খানা হয় সিমানেই বেছি সোৱাদ হয়। আৰু এবিধ ৰেচিপি মোৰ একদম প্ৰিয় আৰু আশা কৰিছোঁ আপোনালোকে বনাই চাব, আপোনালোকলৈ ভাল পাব। যদি মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে কৰি দিব। এনেকুৱা মই সহজ ভিডিঅ' আপোনালোকলৈ লৈ আহিম। এয়া দেখিছে, আদা নহৰু আৰু জলকীয়াখিনি ভাজ খালে। এতিয়া মই ইয়াত 1 টিস্পুন হালধি গুড়ি দিলোঁ। তাৰপাছত মই ইয়াত দিম আন্দাজমতে নিমখ। আপোনালোকে জোখমতে নিজৰ সোৱাদ অনুযায়ী নিমখ দিব। মই 1 টিস্পুন মানে নিমখ দিছোঁ। এই ৰেচিপিটো আপোনালোকে যিকোনো মাছ ব্যৱহাৰ কৰিব পাৰে, মিহি বা সৰু মাছৰ বাদে আপোনালোকে ডাঙৰ মাছটো ইয়াতে ব্যৱহাৰ কৰিব পাৰে। মই অলপ মিডিয়াম চাইজৰ মাছ ইয়াত লৈছোঁ। এতিয়া মই ইয়াত দি দিছোঁ খুতৰা কাটি লোৱাখিনি। খুতৰা সলনি আপোনালোকে বেলেগ শাকো দিব পাৰে, জিলিমিলি হওক বা এনেকুৱা ধৰণৰ কিছুমান শাক আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, কিন্তু খুতৰাৰ লগত জুতিটো বেছি সোৱাদ লগা হয়। আৰু ভিডিঅ'টো অকণমান বেয়া হৈছে, মই সোঁ হাতেৰে লৰাই আছোঁ আৰু বাওঁ হাতেৰে ভিডিঅ' কৰিছোঁ, গতিকে আপোনালোকে মন কৰিছে এয়া ভালদৰে এনেকৈ মিক্স কৰিছোঁ। মোৰ বহুত অসুবিধা হৈছে মিক্স কৰোঁতে, কাৰণ মই বাওঁ হাতেৰে কেমেৰাটো লৈ আছোঁ। আৰু এতিয়া মই ইয়াত যিখিনি বগৰী দেখিছে, মই বগৰীৰ পৰিমাণ বেছি দিছোঁ, কাৰণ মই টেঙা বিৰাট খাই ভাল পাওঁ। গতিকে আপোনালোকে অকণমান টেঙাটো কমাই দিব পাৰে ইচ্ছা কৰিলে। আৰু এটা বইল আলু গুটি মই মেছ কৰিছোঁ, এইটো নিদিলেও হয়, কিন্তু জোলকণ ডাঠ হ'বৰ কাৰণে বইল আলু এটা মই এনেকৈ মোহাৰ মাৰি পেলাই ইয়াতে দি দিছোঁ। গোটেই সামগ্ৰীখিনি মিহলি কৰিলোঁ। দেখিছে, একেবাৰে সহজ। তেলত আদা নহৰু দি খুতৰাখিনি দি আৰু আলুৱে বগৰীয়ে মিহলি কৰিলোঁ। বগৰী, পকা বগৰীৰ যিটো গুণ, দহৈচা বগৰীও যিটো মানে অলপ পকা অলপ কেঁচা, সেইটো দিলেও খাই ভাল লাগে, কিন্তু পকা বগৰীৰ গোন্ধটো বিৰাট বেছি ভাল লাগে। এয়া চব সকলোখিনি ভালকৈ মিহলি কৰি লৈছোঁ মই। আপোনালোকে হয়তো ভাবিছে দেখাত খাবলৈ কেনেকুৱা বা লাগিব, কিন্তু এবাৰ ৰান্ধি চাব, ৰান্ধি গৰম ভাতৰ লগত আপোনালোকে খাই চাব, তেতিয়া গম পাব যে চিম্পুল যদিও বিৰাট ধুনীয়া খাবলৈ। এতিয়া মই ইয়াত ধুনীয়াকৈ ঢাকন লগাই দিম। এয়া দেখিছে, একেবাৰে কম সময়তে হৈ যায়, বহুত সোনকালে হৈ যায় আৰু একেবাৰে চিম্পুল। এয়া দেখিছে, খুতৰাৰ ৰংটো চেঞ্জ হৈ গ'ল, যিহেতু খুতৰাখিনি সিজি আহিলে আৰু বগৰী বিৰাট ধুনীয়া গোন্ধ আহিছে মই বনাই থাকোঁতে। এয়া দেখিছে, আৰু এইকণ ইমানখিনি বহুতখিনি জোল আমি ৰেডি কৰিব পাৰোঁ। এতিয়া মই ইয়াত গৰম পানী ঢালি দিম। পানী আন্দাজমতে ঢালিব। জোলকণ যিমান বেছি পনীয়া হয় বা যিমান বেছি আপোনালোকে জোলকণ বেছি কৰে, সিমান খাবলৈ ভাল হয়। ডাঠ হ'লে মানে সিমান সোৱাদ নালাগে। আৰু মই এনেকৈ ফ্ৰাই কৰি লোৱা মাছ মই ফ্ৰাই কৰি দেখুওৱা নাই, যিহেতু চবেই ফ্ৰাই কৰিব জানেই। আপোনালোকে নিজৰ ইচ্ছামতে মাছকেইটা টানকৈ ফ্ৰাই কৰি লয় বা অলপমান হাফ ফ্ৰাই কৰি লয়, তেনেকৈ ফ্ৰাই কৰি জোলত জাষ্ট দি দিলেই হ'ল। দেখিছে, আমাৰ খুতৰাৰ সৈতে বগৰী মাছৰ জোলকণ ৰেডি হৈছে। এইবিলাক হৈছে থলুৱা খানা। আগতে মই এই খানা মোৰ নিজৰ আইতাৰ হাতেৰে খাইছিলোঁ। আমাৰ ৰেচিপি ৰেডি। থেংক ইউ।